সকলো পেৰেণ্টছ আৰু ষ্টুডেণ্টক অভিনন্দন জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ এই Vawsum ট্ৰেইনিং প্ৰগ্ৰাম এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা ৰিকুৱেষ্ট থাকিল যে সকলোৱে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব যাতে ফিউচাৰ এনেকুৱা ধৰণৰ ৰিলেটেড ভিডিঅ' আপোনালোকে পাই থাকে ইনফৰ্মেটিভ ভিডিঅ' সো ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম আমি এতিয়া Vawsum এনেকৈ আমি হেৰিটো এপ্লিকেশ্যনটো খুলি ল'লোঁ এতিয়া আমি প্ৰথম এছেছমেণ্ট আৰু বা এক্সামিনেশ্যনৰ বিষয়ে দেখুৱাই দিছোঁ যে এইটো এটা ডেমো ষ্টুডেণ্টৰ আইডি য'ত নেকি মই এনেকৈ খুলি লৈছোঁ য'ত নেকি আপুনি দেখা পাইছে যে এনেদৰে স্কুলৰ পৰা এটা এছেছমেণ্ট দি পঠাইছে য'ত ষ্টাৰ্ট টাইম 10 PM আৰু এণ্ড টাইম 2:25 PM দিয়া আছে আৰু এটো ক্লাছ 5 পিৰিয়ডিক টেষ্ট বুলি দিয়া আছে সো আজিৰ ডেটত এই এছেছমেণ্টটো আহিছে তেতিয়া প্ৰথমে আপোনালোকে এই টাইমটো দেখাৰ পাছতে আপুনি যেটো টাইম আপোনাৰ ষ্টাৰ্ট টাইম আছে 1:10 PM এই টাইমৰ ভিতৰতে আপুনি এছেছমেণ্টটো খুলিব পাৰিব আৰু 2:25 ৰ ভিতৰতে আপুনি এছেছমেণ্টৰ কোৱেশ্চনৰ যেটো এক্সামিনেশ্যন হৈছে তাৰ আনসাৰ শীটখন পঠাই দিব পাৰিব সো ইয়াত আপুনি নিউ এছেছমেণ্ট বুলি এনেকৈ পাইছে এই নিউ এছেছমেণ্টৰ গ্ৰীণ হৈ থকা অংশটোতে আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপুনি এনেদৰে পালে ক্লাছ 5 পিৰিয়ডিক টেষ্ট নিউ এছেছমেণ্ট য'ত নেকি ষ্টাৰ্ট টাইম আজিৰ তাৰিখত 1:10 PM ত দিছে আৰু এণ্ড টাইম 2:25 PM দিছে আজিৰ ডেটতে আপুনি এটা কথা মন কৰিব যে 1:10 PM তে এইটো খোল খাব আৰু 2:25 PM ৰ ভিতৰতে আমি আনসাৰ শীট পঠাই দিব লাগিব টিচাৰলৈ সো দেৰি নকৰি মই দেখুৱাই দিছোঁ আপোনাক যে আপোনাৰ ইয়াতে কোৱেশ্চন পেপাৰ এখন তলত দিয়া হৈছে ইমেজ ফাইল আপোনালোকে দেখা পাইছে এই ইমেজ ফাইলটো ইয়াত জাষ্ট আমি এনেকৈ ক্লিক কৰি দিম ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাব আপোনাৰ কোৱেশ্চন যেটো টিচাৰে পঠাইছে কোৱেশ্চন পেপাৰখন পাই যাব য'ত নেকি আপুনি ওপৰত দুটা অপচন আছে আপোনালোকে দেখা পাইছে য'ত নেকি এটা ক্লাউড অপচন আছে এই ক্লাউড অপচনটো আপুনি যদি ক্লিক কৰি দিয়ে তেতিয়া আপোনাৰ এই ইমেজটো ডাউনলোড হৈ যাব আৰু আপোনাৰ গ্যালাৰীত সেভ হৈ যাব আপুনি গ্যালাৰীত গৈও এই কোৱেশ্চন পেপাৰখন চাব পাৰিব আৰু ইয়াত শেয়াৰ বাটনো আছে আপুনি শেয়াৰো কৰিব পাৰিব সো আমি এই ইমেজটো চোৱাৰ পাছত ইয়াৰ কোৱেশ্চনখিনি চোৱাৰ পাছত ষ্টুডেণ্টজনে ইয়াৰ আনসাৰখিনি লিখিব লিখাৰ পাছত এই আনসাৰ তেওঁ যেতিয়া আনসাৰ কমপ্লিট হৈ যাব তেওঁ তাৰ পিছত সেইখিনি আনসাৰ শীট এখন হোক বা মাল্টিপল আনসাৰ শীট হোক এখনতকৈ বেছি হোক মাল্টিপল আনসাৰ শীট তেওঁ এই এড ফাইল এটা বাটন আছে আপোনালোকে দেখা পাইছে এই এড ফাইল বাটনটোত আমি ক্লিক কৰিব লাগিব এড ফাইল বাটনটো ক্লিক কৰাৰ লগে লগে আপুনি দেখা পাইছে যে টেক ফটো ফাৰ্ষ্ট আহিছে সিলেক্ট ফ্ৰম গ্যালাৰী আৰু আপলোড ফাইলছ মই তিনিটা অপচনতে আপোনাক দেখুৱাই দিছোঁ টেক ফটো কৰি আপুনি কেনেকৈ পঠাব টেক ফটো যদি আপুনি ক্লিক কৰি দিয়ে টেক ফটোত তেতিয়া টেক ফটো ক্লিক কৰাৰ লগে লগে আপোনাৰ কেমেৰা খোল খাই যাব কেমেৰা খোল খাই গ'লে আপুনি যেটো আপোনাৰ আনসাৰ শীট হয় সেই আনসাৰ শীটখন আপুনি জাষ্ট ধুনীয়াকৈ সেট কৰি পেলাই আপুনি কেমেৰাৰে ফটোকপি তুলি ল'লে ফটোকপি তোলাৰ পাছত আপোনাৰ ইয়াত এনেকৈ ৰাইট টিক আছে এই ৰাইট টিকটো আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত ক্ৰপ অপচন আহিব আপুনি আপোনাৰ ইমেজটো যেটো তুলিলে হেতু ৰিসাইজ ধুনীয়াকৈ কৰি ল'ব ধুনীয়াকৈ বহাই দিব যোনটো আপোনাৰ ধুনীয়াকৈ আপুনি সিলেক্ট কৰি ল'লে সিলেক্ট কৰাৰ পাছত আমাৰ ইমেজটো হৈ গ'ল আৰু ওপৰত যেটো কৰ্নাৰত ক্ৰপ অপচন আছে এই ক্ৰপ অপচনটো আমি ক্লিক কৰি দিম এই লগে লগে আপলোডিং দেখাব আৰু আপলোডিং দেখাই আপোনাৰ যেটো ফাইল আছে এটো আপলোড ইয়াত হৈ যাব এড ফাইলত দেখিলে আপোনালোকে এনেকৈ ইমেজটো আপলোডেড হৈ গ'ল দেখা পাইছে আপোনালোকে তলত আৰু ইমেজটোৰ লগতে এটা ক্ৰছ চিনো আছে এই ইমেজটো যদি আমি ক্লিক কৰোঁ আপুনি দেখা পাব যে আপোনাৰ ইমেজটো ধুনীয়াকৈ প্ৰথম আনসাৰ শীটখন আপুনি এড কৰি ল'লে এতিয়া আপোনাৰ যদি আৰু তাৰ পিছত যদি কিবা ভুলক্ৰমে এইখন ফটো নহয় আপুনি অকমান ভুল হৈছিলে তেতিয়া আপুনি এই ক্ৰছ চিনটোত আকৌ পুনৰ ক্লিক কৰি দিলে এটো ডিলিট হৈ যাব আকৌ পুনৰবাৰ আমি টেক ফটো কৰি ফটোকপি তুলি চাইছোঁ মই টেক ফটো কৰিলোঁ তাৰ পিছত এই টিকটো ৰাইট টিক কৰিলোঁ তাৰ পিছত মই ৰিসাইজ কৰি দিলোঁ ধুনীয়াকৈ যেনেকৈ বহিব লাগে ধুনীয়াকৈ দেখা পাব যাতে টিচাৰে দেখা পায় আনসাৰ শীটখন মই জাষ্ট ক্ৰপ কৰি দিলোঁ আৰু এই আপলোডিঙত গুচি গ'ল আৰু আপলোডিং হৈ পেলাই আপোনাৰ তলত ফাইলটো আপলোডেড হৈ আহি যাব আপলোডেড ফাইলছ এই দেখা পাইছে আপোনাৰ ইমেজ এটা আহি গ'ল এতিয়া যেতিয়া আপোনাৰ এটাতকৈ বেছি আনসাৰ শীট থাকিব তেতিয়া আকৌ আপুনি এড ফাইল কৰিলে মই এটা সিলেক্ট ফ্ৰম গ্যালাৰী অপচনটোলৈ যাম সিলেক্ট ফ্ৰম গ্যালাৰীৰ পৰা মই এটা দিব বিচাৰিছোঁ ধৰি লওক মই ইয়াত ক্লিক কৰিলোঁ আৰু এইখনে মোৰ আনসাৰ শীট তেতিয়া মই আনসাৰ শীটখন মই এনেকৈ লিখা আনসাৰ শীটখন ক্ৰপ কৰি দিম আকৌ সেই ক্ৰপ অপচন আহিব ক্ৰপ এনেকৈ কৰি মই ৰিসাইজ কৰি দিলোঁ ধুনীয়াকৈ
বহাই দিলোঁ আৰু মই এইটো সাইজটো ৰিসাইজ হোৱাৰ পাছত মই আকৌ এই ক্ৰপ অপশ্যনত ক্লিক কৰি দিম এনেদৰে মই সিলেক্ট ফ্ৰম গ্যালাৰীৰ পৰাও আমি ইমেজ দিব পাৰিম এতিয়া আৰু এটা থাৰ্ড নম্বৰ অপশ্যন আছে আপুনি যদি এড ফাইল ক্লিক কৰে আপলোড ফাইলছ বুলি আছে আপলোড ফাইলছৰ অৰ্থ হৈছে আপুনি যিকোনো পিডিএফ ফাইল এক্সেল ফাইল ডক ফাইল আপুনি ইয়াত এড কৰিব পাৰিব মই এতিয়া আপলোড ফাইলছলৈ গ'লো আপোনাৰ আপলোড ফাইলছত থকা আপোনাৰ মই এনে এটা ডেমো পিডিএফ মই এড কৰিছোঁ দেখা পাইছে আপুনি পিডিএফ টোৰ লগে লগে এড হৈ গ'ল আপুনি ইয়াত পিডিএফ ফাইলও ধুনীয়াকৈ এড কৰিব পাৰিব মই মাল্টিপল এড কৰি দিছোঁ মই এনেধৰণে দুখন এড কৰিলোঁ আপলোড ফাইল গৈ পেলাই মই সিম্পল ফাইলত গৈ তিনিখন মোৰ যিখিনি আনসাৰ শীট আছিলে এনেধৰণে মই ইমেজ ফাইলতো দিব দিছোঁ বা মই টেক ফটো সিলেক্ট ফ্ৰম গ্যালাৰী আৰু আপলোড ফাইল মই আকৌ এবাৰ ইমেজটা মই সিলেক্ট কৰিছোঁ ধৰি লওক মই আকৌ এটা আনসাৰ শীট মই মোৰ যেনিবা মাল্টিপল আনসাৰ শীট আছিলে সেইকাৰণে মই যেনিবা ধৰি লওক মই এইটো এনেকৈ আনসাৰ শীটখন মই কপি কৰি ল'লোঁ ক্ৰপ কৰি দিলোঁ ঠিক সেইদৰে মই যিমান মাল্টিপল মোৰ আনসাৰ শীট আছিলে গোটেইখিনি মই ইয়াত এড কৰি ল'লোঁ আৰু এড কৰাৰ পাছত গোটেইখিনি এটা এটা কৰি গোটেইখিনি এড কৰি ল'ব এড কৰাৰ পাছত সম্পূৰ্ণ হোৱাৰ পাছত আপুনি এবাৰ ৰিচেক কৰিব আপোনাৰ টাইম যেহেতুকে আছে 225ৰ ভিতৰত দিব লাগিব সো আমি এটো ৰিচেক কৰিব পাৰিম ৰিচেক কৰিবলৈ আপুনি ফটোখনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপুনি ফটোখন দেখিলে আনসাৰ শীট ঠিকে আছে মই দিয়া পঠোৱা এইখনো মোৰ ঠিকে আছে তাৰ পিছত মই আকৌ যদি স্যাম্পল ফাইলত যাওঁ তেতিয়া স্যাম্পল ফাইলতো মই গৈ পেলাই এনেকৈ ক্লিক কৰিব পাৰোঁ মোৰ পিডিএফটো ডাউনলোড হৈ এনেকৈ মই স্যাম্পল ফাইলটো ক্লিক কৰিলোঁ হৈ গ'ল তেনেকৈ কৰি মই গোটেইখিনি চেক কৰি ল'লোঁ মোৰ যেতিয়া একদম মই কনফাৰ্ম হৈ গ'লো মোৰ গোটেইখিনি মোৰ ধুনীয়াকৈ মই এড হৈছে আৰু ফাইলখিনি মই এড কৰাৰ পাছত ওপৰত আপুনি দেখা পাইছে এটা সাবমিট বাটন আছে ওপৰত এটা সাবমিট বাটন আছে সেই সাবমিট বাটনটো আপুনি যেতিয়া ৰিচেক কৰিলে তাৰ পিছত আপুনি সাবমিটেড কৰি দিব এটা সাবমিট বাটনটো ক্লিক কৰিব এই সাবমিট বাটন ক্লিক কৰাৰ লগে লগে আপলোডেড হোৱাৰ পাছত এটা নটিফিকেশন আহিব ৰিপ্লাই পোষ্টেড সাকসেসফুলি এই ৰিপ্লাই পোষ্টেড সাকসেসফুলি হোৱাৰ আপুনি দেখাৰ লগে লগে গম পাব যে আপুনি পঠোৱা গোটেইখিনি ফাইল অলৰেডি টিচাৰে পালে আৰু আপুনি এই ওকে বাটনটোত ক্লিক কৰি দিব আপুনি লগালগি হোম পেনেললৈ আহি যাব য'তিকে আপোনাৰ পোষ্টটো আছে ঠিক আছে তাৰ পিছত আপুনি যদি এবাৰ সময় আছে আপোনাৰ যদি সময় বাকি আছে তেতিয়া আপুনি এবাৰ এনে চাবও পাৰে যে আপোনাৰ ফাইলখিনি এড হৈ আছে নে আপুনি হেতু কাৰণে কনফাৰ্ম হ'ব কাৰণে আপুনি নিউ এসেসমেন্টত আকৌ ক্লিক কৰিলে আপুনি যদি ক্লিক কৰে তেতিয়া হলে আপুনি দেখা পাব আপোনাৰ ইমেজ ফাইলখিনি অলৰেডি এড হৈ আছে দেখিছে আপুনি ইমেজ ফাইলখিনি মোৰ তলত এনেদৰে এড হৈ আছে ঠিক আছে এটো আপুনি 225ৰ ভিতৰতহে চাব পাৰিব তাৰ পিছত আৰু এটো নাইকিয়া হৈ যাব গোটেইখিনি সো আপুনি এনেদৰে আপুনি এসেসমেন্ট পঠাব পাৰিব আৰু এসেসমেন্টৰ আনসাৰ শীট আপুনি বাচ্চাই ইয়াৰ পৰা ষ্টুডেন্টে দি পঠাব পাৰিব সো এনেদৰে আমি এসেসমেন্টৰ গোটেইখিনি চাব পাৰিম ইয়াৰ পাছত আৰু এটা অপচন মই আপোনাক দেখুৱাই দিছো যেটো হৈছে এনেদৰে আপোনাৰ স্কুলৰ পৰা এনেকে কুইজ দি পঠাব পাৰে যেটো স্টাৰ্ট কুইজ এনেকে আহিছে স্টাৰ্ট কুইজ এনেকে যদি আপুনি ক্লিক কৰে স্টাৰ্ট কুইজত ক্লিক কৰাৰ লগে লগে এনেকে অপচন আহিব মাল্টিপল আনসাৰ দি পেলাই এনেকে অপচন আহিছে যেনেকে কেইটামান কোৱেশ্চন দিছে কোৱেশ্চন 1 2 3 এনে কৰি মই ইয়াতে মই আনসাৰটো দিব পাৰিম হু ইজ সচিন তেণ্ডুলকাৰ এনে মই এনে মই সাবমিট কৰি দিছো what is ইমান what is number ইমান এড কৰিলে কিমান হয় সো মই এটো সিলেক্ট কৰি দিলো আৰু এটা মই fill in the blanks আহিছে জনি জনি ড্যাশ পাবা বুলি মই ইয়াত এটো এটা ভুলটা সিলেক্ট কৰি দিছো ভুলটা সিলেক্ট কৰি মই সাবমিট কৰি দিম সাবমিট কৰি দিয়াৰ লগে লগে আপোনাৰ যেটো পোষ্ট আছিল তাত ভিউ ৰিজাল্ট বুলি আহি যাব আপুনি দেখা পাইছে স্টাৰ্ট কুইজ বুলি দিয়াৰ পাছত ভিউ ৰিজাল্ট আহি গ'ল এটা ভিউ ৰিজাল্টত যদি আপুনি ক্লিক কৰে আপুনি চাব পাৰিব মই কোনকিটা কাৰেক্ট কৰিলো আৰু কোনকিটা মোৰ ভুল হৈছে ইয়াতে আনসাৰটো মই চাব পাৰিম এনেদৰে কুইজ অপচনটো আপোনালোকে কৰিব পাৰিব আৰু এটা বৰ ইম্পৰ্টেন্ট হেৰি আছে আপোনালোকৰ কাৰণে যে আপোনালোকে Vawsum এপ্লিকেশনটো আপডেট কৰি ৰাখিব ইয়াৰ কাৰণে হয়তো আপোনালোকে দেখা পাব যে প্লে ষ্টৰলৈ যদি যায় আপুনি প্লে ষ্টৰলৈ গলে আপুনি এটা যদি Vawsum এনেকে Vawsum টাইপ কৰে এই Vawsum টাইপ কৰিলে দেখা পাইছে আপুনি Vawsumত এনেদৰে আপডেট আহিছে আপুনি দেখা পাইছে আনষ্টল এণ্ড আপডেট আহিছে এই আনষ্টল এণ্ড আপডেটৰ আপুনি আপডেট কৰি দিব ঠিক আছে এনেদৰে আপুনি আপডেট কৰি দিব ঠিক আছে এটো আপডেট হোৱাৰ পাছত আপুনি ধুনিয়াকৈ আপডেট কৰি দিব ঠিক আছে এটো বৰ ইম্পৰ্টেন্ট থিং আপুনি প্লে ষ্টৰত গৈ পেলে Vawsum টাইপ কৰিব সাৰ্চ কৰিব Vawsum এপ্লিকেশনত আপডেট আহিছে আপোনালোকে সকলোৱে Vawsum এপ্লিকেশনটো আপডেট কৰি দিয়ক আৰু আপডেট কৰি ৰাখি দিব ঠিক আছে তাৰ পিছত মই আৰু এটা কথা জনাও আপোনালোকক
যে ইয়াতে আপোনালোকৰ যেতিয়া আপোনাৰ পৰীক্ষা হৈ যাব তাৰ পিছতে আপোনাৰ ৰিজাল্টটো ইয়াতে এনাউন্স হ'ব ইয়াৰ কাৰণে আপুনি ৰিজাল্ট বাচ্চাটোৰ ৰিজাল্ট ইন্ডিভিজুৱেলি পাব আপোনাৰ নিজৰ বাচ্চাটোৰ ৰিজাল্টহে ইয়াত পাব ইয়াৰ কাৰণে আপুনি এই 3 লাইনছত ক্লিক কৰিব 3 লাইনছত ক্লিক কৰাৰ পাছতে আপুনি এটা দেখা পাইছে মাৰ্কশিট বুলি এই মাৰ্কশিট যদি মই ক্লিক কৰি দিওঁ ইয়াতে এটা ডেমো হিচাপে মাৰ্কশিট দিয়া আছে তো আপোনালোকৰ বাচ্চাটোৱে কি পালে কি নাপালে গোটেই মাৰ্কশিটখন আপোনালোকে ৰিজাল্টৰ যিদিনাখন ৰিজাল্ট দিব সেইদিনাখন আপুনি ৰিজাল্টৰ টাইমত পাই যাব মই এনে ডেমো দেখুৱাই দিছোঁ ইয়াতে আপুনি কি পালে কিমান সাবজেক্টৰ কিমান পালে গোটেই ডিটেইলছ আপুনি এনেকৈ পাব ইয়াতে আপুনি এখন ওপৰত ক্লাউড অপশ্যনটো আছে এই মাৰ্কশিটখন ডাউনলোডো কৰিব পাৰিব ইয়াত আপুনি শ্বেয়াৰ বাটন আছে শ্বেয়াৰো কৰিব পাৰিব ইয়াত আপোনাৰ পাৰ্চেন্টেজ বা মাৰ্ক কিমান অবটেইন হ'ল তেওঁ কিমান পালে গোটেইখিনি বস্তু ইয়াত ইনফৰমেশ্যন মাৰ্কশিট সহ আপুনি সফট কপি পাই যাব হাৰ্ড কপিৰ কাৰণে আপুনি স্কুলক কন্টেক্ট কৰিব পাৰিব কিবা কোৱাৰিজ থাকিলে আপোনালোকে কমেন্ট বক্সত জনাব চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো থ্যাংক ইউ ভেৰি মাচ